নমস্কাৰ, আপোনালোকৰ যদি ৰেচন কাৰ্ড আছে তেনেহ'লে আপোনালোকৰ বাবে এটা আনিছোঁ বহুত ডাঙৰ বিগ আপ টু ডেট, যিটো খবৰে নেকি আপোনালোকৰ মাজত ভূমিকম্পৰ সৃষ্টি কৰি দিব। তো বন্ধু বান্ধৱীসকল, ৰেচন কাৰ্ড থকা লোকসকলৰ বাবে সেই ডাঙৰ বৃহৎ খবৰটোনো কি, মই আজি ইয়াৰ বিষয়তে ক'ম। গতিকে মই শ্ৰীপাঞ্জিক গৈ আপোনালোকে চাই আছে আপোন নিউজ, আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। তো বন্ধু বান্ধৱীসকল, ভিডিঅ'টোৰ আৰম্ভণিতেই লাইক এটা কৰিবলৈ নাপাহৰিব, লাইকৰ টাৰ্গেট ৰাখিছোঁ মাত্ৰ 1000টা। তো বন্ধু বান্ধৱীসকল, যিসকলৰ নেকি ৰেচন কাৰ্ড আছে তেওঁলোকৰ বাবে এটা ভাল খবৰ আৰু এটা বেয়া খবৰ। বেয়া খবৰটোৱে আপোনালোকৰ মাজত ভূমিকম্পৰ সৃষ্টি কৰিব আৰু ভাল খবৰটোৱে আপোনালোকৰ মনত অকণমান হ'লেও শান্তিৰ আনিব। তো আগবাঢ়ো প্ৰথমেই বেয়া খবৰটো, তো লাষ্টত ভাল খবৰটো দিম, তাৰপিছত মনটো ভাল লাগি যাব। তো প্ৰথমটো বেয়া খবৰ, তো বেয়া খবৰটো হৈছে এনে এটা আপডেট আনিছে চৰকাৰে যে এতিয়াৰে পৰা কেৱল আপোনালোকৰ নিজৰ ৰেচন কাৰ্ড ব্যৱহাৰ কৰি আপুনিহে কেৱল ৰেচন আনিব পাৰিব। ৰেচন কাৰ্ডখন যদি আপোনাৰ নামত আছে তেনেহ'লে কেৱল আপুনিহে ৰেচন গৈ আনিব পাৰিব, আপোনাৰ বাহিৰে অন্য কোনোবাই ৰেচন আনিব নোৱাৰিব। ইয়াৰ কাৰণ কি বাৰু? ইয়াৰ কাৰণ হৈছে ৰেচন কাৰ্ডৰ লগত আধাৰ কাৰ্ড লিংক কৰা হৈছে, আৰু ৰেচন কাৰ্ডৰ লগত আধাৰ কাৰ্ড এইকাৰণেই লিংক কৰা হৈছে এতিয়াৰে পৰা আপোনালোকে ফিংগাৰপ্ৰিণ্ট দি ৰেচন আনিব লাগিব, আৰু আপুনি ফিংগাৰপ্ৰিণ্ট দিলেহে আপোনাৰ নামত ৰেচনটো এণ্ট্ৰি হ'ব। যাৰ নামত ৰেচন কাৰ্ড থাকিব সিহে ৰেচন আনিব পাৰিব, যাৰ নামত ৰেচন কাৰ্ড নাথাকিব সি ৰেচন আনিব নোৱাৰিব। এইটো এটা বিগ আপ টু ডেট, আৰু এই আপ টু ডেটে আপোনালোকৰ মাজত ভূমিকম্পৰ সৃষ্টি কৰিব। এই নিয়মটো এইকাৰণেই উলিয়াইছে কাৰণ বহু লোকে জালিয়াতি কৰি বেলেগৰ ৰেচন কাৰ্ড দি বেলেগে ৰেচন খাই থাকে, গতিকে সেই জালিয়াতিৰ পৰা বচাবৰ বাবে এই ব্যৱস্থাটো কৰিছে। আৰু এই ব্যৱস্থাটো ইতিমধ্যে আমাৰ অসমৰ বাহিৰত সম্পূৰ্ণ হৈ গৈছে, কেৱল আমাৰ অসমতে সম্পূৰ্ণ হোৱা নাই, কিন্তু খুব শীঘ্ৰেই যেতিয়াই নেকি আমাৰ অসমৰ ৰেচন কাৰ্ডসমূহ আপ টু ডেট কৰি ডিজিটেলাইজ কৰিব তেতিয়া আমাৰ অসমতো সেই একেই পৰিস্থিতি হ'ব। তো এতিয়া আহোঁ আপোনালোকক ভাল খবৰটো দিবৰ বাবে। ৰেচন কাৰ্ড যদি আছে এইটো ভাল খবৰেই। তো বৰ্ণনীবিকল আপোনালোকক জনাইছোঁ যে কেৱল ফিংগাৰপ্ৰিণ্ট দিলেহে ৰেচন ল'ব পাৰিব, আৰু যাৰ নামত নেকি ৰেচন কাৰ্ডখন থাকিব সি ফিংগাৰপ্ৰিণ্ট দিলেহে ৰেচন আনিব পাৰিব। কিন্তু তাৰ লগতে আৰু এটা কথা উল্লেখ কৰিছে যে আপুনি এজন কোনোবা নমিনী ৰাখিব পাৰিব, আৰু সেই নমিনীজনৰ আপুনি ফিংগাৰপ্ৰিণ্ট তাতে দিব পাৰিব, আৰু সেই নমিনীজনে ফিংগাৰপ্ৰিণ্ট দিলেও ৰেচনটো উঠাব পাৰিব। ধৰি লওক আপোনাৰ মোবাইলত আপুনি যেনেকৈ আপোনাৰ ফিংগাৰপ্ৰিণ্টৰ বাহিৰে বেলেগৰ ফিংগাৰপ্ৰিণ্টো দি ৰাখিব পাৰে, আপুনি ফিংগাৰপ্ৰিণ্ট নিদিলেও সেই ব্যক্তিজনে ফিংগাৰপ্ৰিণ্ট দিলে আপোনাৰ মোবাইলটো আনলক হৈ যায়। ঠিক তেনেকৈ ৰেচন কাৰ্ডতো আপুনি আপোনাৰ ফিংগাৰপ্ৰিণ্টৰ পৰিৱৰ্তে অন্য এজনৰ দিব পাৰিব। তো বৰ্ণনী অকল খবৰটো শুনি বাৰু কেনেকুৱা লাগিলে, ভাল লাগিলে নে বেয়া লাগিলে কমেণ্ট কৰি জনাবলৈ কিন্তু নাপাহৰিব। তো এনেধৰণৰ পুনৰ এটা ভিডিঅ'ত সকলোকে লগ পোৱাৰ আশাৰে বৰ্তমানলৈ বিদায় মাগিছোঁ। ধন্যবাদ, জয় অসম।